हेलो फ्रेंड्स उमतराज किचन लय मय हकलुके आदरणी जनाइसु आज मय आपन लोकर कारणे लय आइसु कुकुरा बा मुर्गीर मांस अति साधारण भाबे घरते बनै खाबो परकै मय कुकुरा बा मुर्गीर मांस लय आइसु गटिके आपन लके सम्पूर्ण भिडियोटु साओ मय एते लैसु देसी मुर्गीर मांस आर एते आसे 400 ग्राम केराहि दिसु আলুখিনি ভাজি লম নিমখ হালধি দিছোঁ দি পেলাই লাৰি আছোঁ আৰু এইখিনি আগতে মই ভালকৈ ভাজি ল'ম আলুখিনি এয়া চাওক আলুখিনি ভাজি লোৱা হৈ গ'ল এতিয়া মই আলুখিনি নুমাই আছোঁ হেতাৰ সহায়ত এতিয়া সেই তেলতে দিছোঁ তেজপাত তেজপাত দি পেলাই মই ভাজি লৈছোঁ তাৰপিছত ইয়াতে দিছোঁ পিঁয়াজ আৰু জলকীয়া পিঁয়াজ জলকীয়া দি পেলাই অলপ সময় মই ফ্ৰাই কৰি ল'ম পিঁয়াজ জলকীয়াখিনি পিঁয়াজ জলকীয়াখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল ইয়াতে দিছোঁ মই মুৰ্গীৰ মাংসখিনি এতিয়া হেতাৰে মই লাৰি আছোঁ মাংসখিনি লাৰি লোৱা হৈ গ'ল এতিয়া ইয়াতে দিছোঁ এচামুচ নিমখ সোৱাদ অনুসৰি দিছোঁ নিমখখিনি আৰু তাৰপিছত ইয়াতে দিছোঁ এচামুচ হালধি নিমখ আৰু হালধি দিয়া হৈ গ'ল এতিয়া মই হেতাৰে ভালকৈ এইখিনি মিহলাই ল'ম মাংসৰ লগত নিমখ হালধিখিনি এয়া চাওক নিমখ হালধি মিহলাই লোৱা হৈ গ'ল এতিয়া মই ইয়াতে দিছোঁ নহৰু আৰু আদাৰ পেষ্ট এতিয়া হেতাৰে আকৌ মই লাৰি দি আছোঁ নহৰু আৰু আদা দিয়াৰ পিছত ভালকৈ 2-3 মিনিটমান লাৰি থাকিব এতিয়া মই ইয়াতে দিছোঁ ধনিয়াৰ গুড়ি এচামুচ জিৰাৰ গুড়ি এচামুচ শুকান জলকীয়াৰ গুড়ি আধা চামুচ দি পেলাই ভালদৰে মিক্স কৰি ল'ব এনেকৈ মাংসখিনি 10 মিনিটমান লাৰি থাকিব অলপ সময় পিছত আমাৰ মুৰ্গীৰ মাংসখিনি এনেদৰে হ'ব এতিয়া মই ইয়াতে দিছোঁ ভাজি থোৱা আলুখিনি আৰু দি পেলাই এনেকৈ ভালকৈ হেতাৰে লাৰি দি আছোঁ অলপ সময় ভাজি কৰাৰ পিছত অলপমান দিছোঁ পানী অলপমান দিছোঁ পানী প্ৰথমতে বেছি দিয়া নাই পানীখিনি এতিয়া অলপ শুকাই গ'ল আৰু অলপমান ভাজিকলে আকৌ মই একেবাৰে পানী দিম অলপমান বেছিকৈ ভাজি কৰা হৈ গ'ল এতিয়া দিছোঁ এতিয়া মই পানী অলপ বেছিকৈ দিম পানী মাংসখিনি সিজিবৰ কাৰণে এয়া চাওক আমাৰ কুকুৰা বা মুৰ্গীৰ মাংসটো আৰু হ'বই আৰু পানীখিনি শুকাই ল'লে আৰু অলপহে পানী আছে এয়া চাওক আমাৰ কুকুৰাৰ মাংসটো হৈয়ে গ'ল আৰু মই বাটি তাত উলিয়াই আপোনালোকক দেখুৱাইছোঁ কিমান সুন্দৰ কালাৰ হৈছে আৰু খাবলৈ বিৰাটে টেষ্টি হৈছিল গতিকে আপোনালোকে এনেদৰে বনাই ঘৰত নিশ্চয় খাবচোন আৰু ভাল লাগিলে মোৰ যদি এই ৰেচিপিটো তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।